তো বন্ধুসকল আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি হৈছে মোৰ যিটো 50 ডে ট্ৰেডিং চেলেঞ্জ হয়, এই ট্ৰেডিং চেলেঞ্জটোৰ আজি ডে 7 হয়। তো 7 নম্বৰ দিনাখিনি মই লছ কৰিলোঁ নে প্ৰফিট কৰিলোঁ, তো আপোনালোকক আজি মই দেখুৱাম। তো ব'লকচোন মোৰ লেপটপৰ স্ক্ৰীনলৈ লৈ যাওঁ। এইখন হৈছে মোৰ লেপটপৰ স্ক্ৰীন। তো আজি মই লছ কৰিলোঁ নে প্ৰফিট কৰিলোঁ ফাৰ্ষ্ট আপোনালোকক দেখুৱাই লওঁ। যিহেতু মই এঞ্জেলনত ট্ৰেড লওঁ, সকলোৱে জানে। তো এঞ্জেলনত মোৰ পজিশ্যনটো দেখুৱাই লৈছোঁ। আজি এটাই ট্ৰেড লৈছিলোঁ মোৰ ডিচিপ্লিন মতে। তো আজি মই ট্ৰেড লৈছিলোঁ আপোনাৰ নিফটি 50 19,750 কল অপশ্যন লৈছিলোঁ আৰু বাই কৰিছিলোঁ 208 আৰু চেল কৰিলোঁ 222। আৰু আজি মোৰ প্ৰফিট এইটো আপোনালোকে ৰাইট চাইডে দেখিব পাইছে 690 ৰুপিছ, এইটো মোৰ প্ৰফিট হ'ল। তো এইটোতো প্ৰফিট মোৰ কেনেদৰে হ'ল, কি চাই লৈছিলোঁ, তো আপোনালোকক মই গোটেইখিনি দেখুৱাওঁ আহক। তো যদি মই প্ৰিমিয়াম চাৰ্টত চাবলৈ যাওঁ, প্ৰিমিয়াম চাৰ্টত এই যোনডাল 9 EM আছিলে, 9 EM ৰিটেষ্ট কৰি এডাল বিগ বাৰ বনিছিলে। আৰু বিগ বাৰ বনাৰ পিছত এটা মইতো 1:1 টাৰ্গেট নহ'ল, এইটো মই 0.5, যিহেতু বিগ বাৰডাল যথেষ্ট ডাঙৰ আছিলে, 20 পইণ্ট মানৰ এটা বিগ বাৰ আছিলে, গতিকে 1:1 ল'বলৈ এইটোত অলপ প্ৰব্লেম হয়, ৰিক্সি ট্ৰেড আছিলে। গতিকে মই এইটো কম প্ৰফিটতে ওলাই দিলোঁ, 1:1 মই হোল্ড নকৰিলোঁ। তো যদি মই অপশ্যনত এইটো আপোনালোকক ভালদৰে বুজাবলৈ যাওঁ, অপশ্যনতো ঠিক সেই ছেম টাইমতে আপোনাৰ 955ত এডাল 955ত এই যোনডাল ৰেড লাইন হয়, মানে 9 EM হয়, ইয়াক ৰিটেষ্ট কৰি এডাল বিগ বাৰ বনিছিলে। আৰু এই বিগ বাৰডাল আছিলে 19 পইণ্টৰ। তো আজি মোৰ এই 19 পইণ্টৰ কেণ্ডেলডালত এণ্ট্ৰি কৰা হৈছিলে। তো SL যদি ল'লোঁ হয়, মই 19 পইণ্টৰ SL ল'লোঁ হয়, আৰু টাৰ্গেট আছিলে মোৰ প্ৰায় 19 পইণ্ট, মানে 1:1 টাৰ্গেট আছিলে। কিন্তু চাবলৈ গ'লে আৰু 1:1 টাৰ্গেট দিছিলে, কিন্তু মই 19 পইণ্ট কেপচাৰ নকৰি অনলি 70 পইণ্ট কেপচাৰ কৰিলোঁ। আৰু যিহেতু টাইম দিকে হয়, গতিকে মই বহুত টাইম ৰ'বলগীয়া হ'ল মোৰ টাৰ্গেটটোৰ কাৰণে। গতিকে 17 পইণ্টত যিটো মোৰ প্ৰফিট হ'ব লাগে সেইটো নহ'ল, তাতকৈ অলপ কম, মানে 600ৰ প্ৰফিট হ'ল। তো এই ট্ৰেডটো মই কি চাই পিনে লৈছিলোঁ, কি ষ্ট্ৰেটেজি মতে লৈছিলোঁ, সেইটোতো আপোনালোকক ক'লোৱে। আৰু মই ইয়াত কি কাৰণে মই ইমান টাইম হোল্ড কৰিলোঁ, এণ্ড আপুনি যদি চাবলৈ যায় মিনিমাম 25-30 মিনিটমান মই হোল্ড কৰিছোঁ এইটো ট্ৰেডটোত। গতিকে ইমান সময়নো মই কি কাৰণে হোল্ড কৰিলোঁ, কি চাই হোল্ড কৰিলোঁ, তাক আমি যদি মই আপোনালোকক এক্সপ্লেইন কৰিব যাওঁ, তো সেইটো কৰিবলৈ হ'লে মই মোৰ এই লং পজিশ্যনটো মই অলপ আঁতৰাই দিছোঁ। যদি মই লং পজিশ্যনটো আঁতৰাই দিওঁ, তেতিয়া আপোনাৰ দেখিব যে মোৰ এই যোনডাল 955 কেণ্ডেল, এই 955 কেণ্ডেলত এণ্ট্ৰি হৈছিলে, আৰু মোৰ SL আছিলে এই ইয়াৰ 955ৰ ল'টো, আৰু মোৰ টাৰ্গেট আছিলে এই 1:1। গতিকে মোৰ যিহেতু গোটেইখিনি 30 মিনিট ৱেইট কৰাৰ পিছত মোৰ 1:1 টাৰ্গেট দিছিলে, আৰু মই কনফিডেঞ্চটো কি কাৰণে বাঢ়ি গৈছিল ইমান টাইম হোল্ড কৰা। তো এইটো আপোনালোকে যদি দেখিছে, এইডাল এনেকৈ এডাল ডাউন ট্ৰেণ্ড বনিছে, আৰু এনেকৈ এডাল আপ ট্ৰেণ্ড বনিছে, মানে এডাল বুলিছ ট্ৰায়েংগুল পেটাৰ্ণ, চাৰ্ট পেটাৰ্ণ বনিছিলে। তো আমি জানো যে যদি ট্ৰেণ্ড এটাত বুলিছ ট্ৰায়েংগুল চাৰ্ট পেটাৰ্ণ বনে, তেনেহ'লে ই ট্ৰেণ্ডটো মানে একেটা ট্ৰেণ্ডতে থকাৰ চান্স থাকে। মানে এই আপোনালোকে দেখিবলৈ পাইছে 690 ৰুপিছৰ প্ৰফিট হ'ল। যিহেতু এই মোৰ প্ৰফিটটো মই এখন এক্সেল চাৰ্টত লিখি থওঁ, গতিকে মোৰ এক্সেল চাৰ্টখন উলিয়াই লৈছোঁ। তো আজি আছিল মোৰ 50 ডে ট্ৰেডিং চেলেঞ্জৰ ডে 7, আৰু এটাকৈ লট লৈছিলোঁ, আৰু এটা লট লওঁতে মোৰ আজি প্ৰফিট হ'ল 690 ৰুপিছৰ। তো মই এইটো 690 ৰুপিছটো আজি দি কৰি দিছোঁ। এনেদৰে মই ডে 9 চেলেঞ্জ ৰাখিম। তো এনেদৰে মোৰ ট্ৰেডিং চেলেঞ্জ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। ধন্যবাদ।